হয়, আজি আমি আগন্তুক 78 সংখ্যক স্বাধীনতা দিৱস উদযাপনৰ বাবে এখনি আলোচনা কৰা গৈছে আমাৰ ৰাইজৰ লগত আৰু বিভিন্ন বিভাগৰ মুৰব্বীসকলৰ লগত, তথা আমি মিডিয়া আৰু আমাৰ অন্যান্য গণ্যমান্য ব্যক্তিসকলৰ উপস্থিতিত। গতিকে আজি আমি আগন্তুক সকলোকে এই উপলক্ষে সকলোকে শুভকামনা জ্ঞাপন কৰিছোঁ, আৰু আমাৰ জোনাই মহকুমাৰ যাতে এটা ধুনীয়াকৈ আমি উলহ মালহেৰে যাতে উদযাপন কৰিব পাৰোঁ, আৰু উঠি অহা চাম বিশেষকৈ আৰু সমগ্ৰ ৰাইজৰ মাজত যাতে আমাৰ দেশপ্ৰেমৰ ভাৱ আৰু উদ্বুদ্ধ কৰি তুলিব পাৰোঁ, তেওঁলোককো যাতে আমাৰ এখন সাৰ্বভৌমত্ব, যি স্বাধীন দেশৰ মহত্তা, সেই তাৰ উপলব্ধিৰে আমি আগবাঢ়ি আমাৰ স্বাধীনতাৰ বাবে নিজৰ জীৱন আহুতি দিয়া বা নিজৰ তেওঁলোকে সৰ্বস্ব ত্যাগ কৰিবলৈ সাজু হোৱা লোকসকলকো যাতে আমি শ্ৰদ্ধাৰে সোঁৱৰিব পাৰোঁ, তাৰ বাবে কামনা কৰি আমি এখন যিখন আলোচনা চক্ৰ কৰিছিলোঁ আমি আমাৰ আজি সভাত, সেই সভাত আমাৰ কিছু ডিচিজন লোৱা হৈছে। সেইমতে আমি আগন্তুক 15 আগষ্ট তাৰিখে আমি যি প্ৰগ্ৰেমবিলাক আমাৰ কৰা হৈছে সেইমতে কৰা যাব, আৰু তাৰ আগে আগে আমি 3 দিন ধৰি আমি বহু অঞ্চলত, চিমেন চাপৰিয়ে হওক, তেলাম বা অন্যান্য অঞ্চলত আমি কিছু প্ৰগ্ৰেম হাতত ল'ম, বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলৰ মাজত, যাতে তেওঁলোকে এই সমগ্ৰ প্ৰক্ৰিয়াৰ লগত তেওঁলোকে জড়িত হৈ আহিব পাৰে। হয়, আমাৰ বিভিন্ন ধৰক আমাৰ বেলেগ বেলেগ কেটেগৰীৰ মাজত বেলেগ বেলেগ আমাৰ কম্পিটিশ্যন হ'ব, স্কুল বা অংগনবাদী কৰ্মীসকল ছাত্ৰ ছাত্ৰীসকলৰ মাজত স্পীচ কম্পিটিশ্যনেই হওক, পেইণ্টিং কম্পিটিশ্যনেই হওক, কুইজ কম্পিটিশ্যনেই হওক বা অন্যান্য কম্পিটিশ্যন হ'ব, ঠিক তেনেকৈ আমাৰ সেইটো হ'ব আমাৰ 15 আগষ্টৰ আগে আগে আমাৰ সমাপ্ত হৈ যাব, আৰু তাৰ মতে আমি যিসকল বিজয়ী আছে তেওঁলোকক আমি ছিলেক্ট কৰি ল'ম। তাৰপাছত 15 আগষ্টৰ দিনাখন বিশেষকৈ সেইদিনাখন আমি পুৱা 5 বজাৰ লগে লগে মহকুমাটোত প্ৰভাত ফেৰি কৰা যাব, আমাৰ দেশপ্ৰেমমূলক গীতেৰে জোনাই, বিশেষকৈ জোনাই অঞ্চলত এই কৰা যাব আৰু অন্যান্য অঞ্চলতো কৰা হ'ব, আৰু তাৰপাছত 7 বজাৰ লগে লগে সকলো ৰাইজে যাতে ঘৰে ঘৰে তেওঁলোকে পতাকা উত্তোলন কৰে, তাৰ বাবে 7 বাজি সেয়া 7 বজাত, তাৰপাছত 7:30 বজাত চৰকাৰী হওক, বেচৰকাৰী হওক, বা আমাৰ এডুকেশ্যনেল ইনষ্টিটিউচন হওক, বা আমাৰ বাণিজ্যিক অনুষ্ঠানবিলাক হওক, তেওঁলোকে 7:30 বজাত পতাকা উত্তোলন কৰিব পাৰে, কৰিবলৈ তেওঁলোকে অনুৰোধ জনোৱা হৈছে, আৰু 8:40 আমাৰ জোনাই মহকুমাধিপতি কাৰ্যালয়ৰ সন্মুখত যি আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীদেৱৰ প্ৰতিমূৰ্তি আছে, সেই প্ৰতিমূৰ্তিত মাল্যাৰ্পণ কৰা যাব, আৰু 9 বজাত ঠিক তাৰপাছতে 9 বজাত আমি যিখন গান্ধী মৈদানত থকা মূল পতাকাখন উত্তোলন কৰা যাব। 9:30 পৰা বিভিন্ন আমাৰ অনুষ্ঠানবিলাক হ'ব, কালচাৰেল অনুষ্ঠানবিলাকো হ'ব, বা আমাৰ যিখিনি সম্বৰ্ধনা জনাবলগীয়া আছে, আমাৰ বহু ব্যক্তিয়ে আমাৰ বহু সমাজৰ বাবে অৰিহণা আগবঢ়াইছে, তেওঁলোকক আমি সম্বৰ্ধনা জনাম, আৰু 4 বজাত আমি এখন ফ্ৰেণ্ডলি মেটচ হ'ব আমাৰ SDO 11 আৰু পাব্লিক 11ৰ মাজত, আৰু মনসি ফসাউথাই নংথাংমনি অঞ্চলাও সর্বাপর ড্রাসেবা ফেগ্রা মুয়াজং নাখ্রেব জানানে থানাই সুবুং দং নামা? যদি নংথাংমনি অঞ্চলাও সর্বাপর ড্রাসেবা ফেগ্রা মুয়াজং নাখ্রেব জানানে থানাই সুবুং দং, অবলা নংথাংমনি থাকাই মনসি মজাং খৌরা, ড্রাসেবা ফেগ্রা মুয়াজং নাখ্রেব জানানে থানাই সুবুংফোরকো ফাহামথাই হনে থাকাই নংথাংমনি গেজেরাও লানানে ফৈদং মনসি রিভাইভ রিহাবিলিটেশন সেন্টার। যদি নোংথাংনি নখরাও আরে নোংথাংনি অঞ্চলাও সর্বাপর ড্রাগস এবা ফেগ্রা মুয়াজং নাখ্রেব জানানে দং, অবলা নোংথাংআ রিভাইভ রিহাবিলিটেশন সেন্টারাও ফাহামথাই হপৈনো হাগান। মঙ্গলদৈ সেনং বামুনফারা দরংআও থানাই রিভাইভ রিহাবিলিটেশন সেন্টারাও নোংথাংআ ড্রাগস এবা ফেগ্রা মুয়াজং গদসনানে থানাই সুবুংফোরকো ফাহামথাই হপৈনো হাগান। নংথাংআ নংথাংনি অঞ্চলনি ফেগ্রা মুয়াজং গদনানে থানাই সুবুংফোরকো বি রিভাইভ রিহাবিলিটেশন সেন্টারাও ফাহামথাই হনানে সাসে রাফোড আরো মজাং সুবুং খালামনো হাগান। গবং বাত্রা মিথিবাওনো থাকাই নংথাংআ 9859262926600309270627062 নেবি হনাই জামবুং নম্বরাও খৌরাং লানো হাগান।